Tia, ya katang. Mat. Laura. Laura murgari te ase. Ah. Komol. Oh, Komol, mamoni dora. Kintu sohorot mul ghorote thake. Ohile sakori join koribo lage. Gotike hi bhabise swali pasand hole aji angoti tu pinhai jabo. Ki ko? Tulora pasand hoise na nai? Jibon. Khekhot toyo moi toy muk thoy thoy kiyo norokot pelaliyo jibon. Moi tu Komol bhal lora. Moi nohoy sokolue kobo. Moi Komolok joai hisabe bisora nasilu. Komolok joai kori. No, no, I can't do it. I'm not going to die. Deuta! Deuta! You're going to come to me and I'm going to come to you. I'm going to come to you. I'm going to come to you. But you're going to come to me, Deuta. মই তোক কমলৰ পৰা আঁতৰাই আনি ইমান কষ্ট পাইছো তোক মই কেনেকৈ বুজাম কিন্তু কমলক মই কেতিয়াও জোঁৱাই হিচাপে বিচৰা নাছিল আইজনী কিয় কি কাৰণে কওকচোন তইতো জানই ইয়াৰ বহু বছৰৰ পাছত এইৰ জন্ম মামনিৰ জন্মৰ আগলৈকে গাঁৱৰ মানুহবোৰৰ মাজত তোক লৈ নানান কথা বৰ কষ্টকৰ আছিল অ দিনবোৰ পুৰণি কথাবোৰনো কিয় মনত পেলাব লাগে দৰকাৰ আছে কমলৰ বয়স তেতিয়া মাত্ৰ 4টা বছৰ কমলৰ মাক ঢুকাল ভাবে কৰো জুৱা থোৱা অৱস্থা মই বহুত কাকৈ নজনোৱাকৈ এদিন কমলৰ বাপেকক কৈছিলোঁ ओ कुगाड़ मोय नरो नरकांत तोक मय कथा आता बहु दिनर पर कमकम बुली भाबी आसिलु मय आरो बेसी दिन ना थाको জোহার পিছত কমলৰ এইটো চিন্তাতে কুকুকান্দহি পুৰি যায় তই দেখিছই বিয়াৰ ইমান দিনৰ পিছতো আমাৰ সতি সন্ততি একোৱে নহল তই যদি বেয়া নাপাও কমলক মোৰেই নিজৰ লৰাৰ দৰে কৰি কি কলি ঐ কুলাংগাৰ মলক তোক দিব লাগে মোৰ লৰাই ভিক্ষা কৰি খাব তেওঁ তোৰ নিচিনা হয় অজাতি ছোৱালী পলু আয়নাৰ এটাৰ ওচৰত মই কমলক দি থৈ নাযাওঁ মই নুবুজো বুলি ভাবিছ তোৰ মোৰ সেই মাটি বাৰী সোপাত চকু যা উঠ উঠ লাগিলে মোৰ বংশৰ পৰশুৰ হাততে ইয়াক দি যাম উঠ মই কমলক বিচাৰিছিলোঁ পুত্ৰ হিচাপে জোঁৱাই হিচাপে কেতিয়াও নহয় তাক জোঁৱাই হিচাপে লৈ কমলৰ বাপেকৰ ওপৰত প্ৰতিশোধ ল'ব নোৱাৰোঁ মোক তহঁতে পাপত ডুবিবলৈ নিদিবি অ নৰকান্ত সেইবোৰ পুৰণি কথা কেনো কিয় ধৰি আছো সেইবোৰ অতীত হ'ল পুত্ৰ আৰু জোঁৱাইৰ মাজতনো কি পাৰ্থক্যটো আছে নে কি ক দেউতা সকলোৱে আশীৰ্বাদ দিলেও আপোনাৰ আশীৰ্বাদ নহলে সকলো আধৰুৱা হৈ ৰ'ব দেউতা আৰে হোৱাতে খবৰ ছাৰপ্ৰাইজ তাকেইতো কি প্ৰাইজ বুলি ক'লে এইটো এই এইটো এইটো আটাইতকৈ ডাঙৰ প্ৰাইজ হয় দে আশীৰ্বাদ এডাল দে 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 ইংৰাজীতে দি দিওঁ দে দে ইংৰাজীতে ডিক্সনেৰীত আশীৰ্বাদ নাই নহয় আহা পৰা তুমিও পৰা একেলগে এ পৰা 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 বহা বহ বহ বহ
নমো নমো নারায়ণ প্রসন্ন হয়ুক হরি করিও কমায়াক নিদান। অটোমেটিক্যালি প্রবলেম তো সলভ হব লাগে গতি। ঐ রসুন, কি মাটি টেকেলি বুলি কলি হেতু? আহা সুগার বুঝা। হ্যাঁ, এই বিয়াত যে পানি তুলে ঘট টেকেলি খাই ডালি। অটোমেটিক্যালি প্রবলেম তো সলভ হব লাগে এ আমার প্রেয়ার। হরি হরি গড় পোন প্রথমবারর বাবে চাহ জনগোষ্ঠীয় ঝুমুর খুরিয়া গীতর হরিকৃষ্ণ ধ্বনির এক ব্যতিক্রমী নিবেদন প্রভু তোর শরণে।